বছৰ মিকিৰ ভেটা আৰক্ষীৰ বৃহৎ সাফল্য। মিকিৰ ভেটা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া মৃদুল হাজৰিকাৰ নেতৃত্বত এছ আই কিৰণ দিহিঙীয়া আৰু এ এছ আই শৰৎ চন্দ্ৰ নাথৰ অভিযান চলোৱা এটা আৰক্ষী দলে মিকিৰ ভেটাৰ থানা অন্তৰ্গত টুমুকাবাৰী টপচল আহমেদ নামৰ এজন ব্যক্তিৰ ঘৰত তালাচী চলাই 45টা ড্ৰাগছৰ কণ্টেইনাৰ সহ দুটা ড্ৰাগছৰ পেকেট প্ৰায় 83.29 গ্ৰাম ড্ৰাগছ জব্দ কৰে। এই সামগ্ৰীখিনি এটা চাউলৰ কুকাৰত লুকুৱাই থোৱা হৈছিল ব্যক্তিজনৰ ঘৰত। তাৰ লগতে ড্ৰাগছ কিনিব অহা মহম্মদ আব্দুল বাহাৰ, মহম্মদ এবাদুল হক নামৰ ব্যক্তি দুজনক মিকিৰ ভেটা আৰক্ষীয়ে আটক কৰে যদিও ড্ৰাগছ ব্যৱহাৰ কৰা ব্যক্তি দুজন পলায়ন কৰিবলৈ সক্ষম হয়। বালিজানৰ আব্দুল বাহাৰৰ পৰা নগদ 51,820 টকা, এখন বাইক আৰু দুটা মোবাইল ফোন জব্দ কৰে মিকিৰ ভেটা আৰক্ষীয়ে। অতি শীঘ্ৰে পলায়ন কৰা ব্যক্তি দুজনক ধৰিবলৈ মিকিৰ ভেটা আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে। মৰিগাঁৱৰ পৰা কৃষ্ণ কুমাৰ নাথ ৰিপৰ্ট, অপৰূপা টিভি।